স্বাগতম জানাইছো ই নিউজ এনিলো ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত আন এক খবৰ সকলোৰে এগৰাকী চিনাকি আইতা যিগৰাকী আইতা বৰ্তমান অসুস্থ ছ'চিয়েল মিডিয়াই হওক বা টিভিৰ পৰ্দাই হওক আমি সকলোতে সততে দেখি থকা এগৰাকী আইতা আৰু বৰ্তমান এই আইতাগৰাকী অসুস্থ 107 বছৰীয়া এগৰাকী আইতা বাৰ্ধক্যজনিত কাৰণতে অসুস্থ হৈ পৰিছে আইতাগৰাকী জনায়েছো সবিশেষ খবৰ 107 বছৰীয়া শুভদ্ৰা দেৱী অসুস্থ অসুস্থ হৈ পৰিছে 107 বছৰীয়া শুভদ্ৰা দেৱী প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমত এতিয়া চিকিৎসা চলি আছে আইতাগৰাকীৰ আৰু কিডনীৰ লগতে বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত আইতাগৰাকী আৰু এই বাৰ্ধক্যই অসুস্থ হোৱাৰ কাৰণ 107 বছৰীয়া শুভদ্ৰা দেৱী অসুস্থ সকলোৰে অতি মৰমৰ আৰু চিনাকি এগৰাকী আইতা যিগৰাকী বৰ্তমান অসুস্থ কিডনীৰ লগতে বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত আইতাগৰাকী প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমত এতিয়া চিকিৎসা চলি আছে এই আইতাগৰাকীৰ কিডনীৰ লগতে বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত হৈছে অসমৰে সকলোৰে মৰমৰ অসমৰ সকলোৰে মৰমৰ এগৰাকী আইতা যিগৰাকী আইতা বৰ্তমান অসুস্থ আৰু এই আইতাগৰাকীক আমি বিভিন্ন সময়ত সামাজিক মাধ্যম অথবা টিভিৰ পৰ্দাত দেখি আহিছো অতি মৰম লগা আইতাগৰাকী আছিল সকলোৰে প্ৰিয় আৰু সকলোৱে এতিয়া তেখেতৰ সুস্থ হোৱাৰ বাবে প্ৰাৰ্থনা জনাইছে 107 বছৰীয়া এই আইতাগৰাকী অতি সোনকালে সুস্থ হৈ উঠক তাৰেই যেন আশা কৰিছে এতিয়া সকলোৱে বছৰীয়া এগৰাকী আইতা বৰ্তমান অসুস্থ প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমত এতিয়া চিকিৎসা চলি আছে আইতাগৰাকী আৰু সকলোৱে বৰ্তমান আইতাগৰাকীৰ শুশ্ৰূষা কৰাত ব্যস্ত হৈ পৰিছে বৃদ্ধাশ্ৰমখনতেই কিডনীৰ লগতে বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত হৈছে এই আইতাগৰাকীক আৰু আমি সততেই দেখি থাকোঁ এখন চিনাকি মুখ সততেই দেখি থকা এখন চিনাকি মুখ টিভিৰ পৰ্দাই হওক অথবা ছ'চিয়েল মিডিয়াই হওক বিভিন্ন সময়ত আমি দেখি থাকিবলৈ পাওঁ এই আইতাগৰাকীক আৰু সকলোৰে মৰমৰ এগৰাকী আইতা 107 বছৰীয়া এই আইতাগৰাকী বৰ্তমান বাৰ্ধক্যই তেওঁৰ অসুস্থ হোৱাৰ কাৰণ হৈ পৰিছে আৰু লগতে কিডনীৰ সমস্যাটো ভুগি আছে তেখেতে আৰু এতিয়া বৃদ্ধাশ্ৰমখনতেই চলিছে তেখেতৰ শুশ্ৰূষা সকলোৱে ব্যস্ত হৈ পৰিছে তেখেতৰ শুশ্ৰূষাৰ বাবে আৰু প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমত চলি আছে তেখেতৰ চিকিৎসা আৰু বৰ্তমান অসমৰ সকলোৱে এই আইতাগৰাকী সুস্থ হওক তাৰেই যেন কামনা কৰিছে আৰু সুস্বাস্থ্য কামনা কৰিছে আমাৰ হাতত প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমত দৃশ্য কিছু আছে আমি দেখুৱাই ল'ব খুজিছোঁ ইনিউজেনি দৰ্শকক খালে গাটো সোনকাল ভাল পাব জোর পাবা আইতা আৰু কাম আছে আৰু লাষ্ট 2 চামুচ খালে হব এটা এক চামুচ ভাল হবা আইতা আমি আছো নয় লগত ভাল হৈ যাবা খাব লাগিব ন নাখালে
এক চামচ আৰু দুই চামচ এটা হৈ যাব আজি মই নিজে বনাইছো আইতা মই নিজে বনাইছো তুমি যে শিকাই দিছিলা তেনেকে বনাই আনিছো দেই দেখা দিছলা অলমান Those are all together.